চিপাঝাৰ সাহিত্য সভাৰ 77 সংখ্যক পূৰ্ণাংগ অধিৱেশন। অসম সাহিত্য সভাৰ দুবাৰকৈ শ্ৰেষ্ঠ শাখাৰ বঁটাপ্ৰাপ্ত চিপাঝাৰ সাহিত্য সভা। চিপাঝাৰ সাহিত্য সভাৰ স্মৃতি ভৱনত দুদিনীয়া কাৰ্যসূচীৰে অধিৱেশনৰ সামৰণি। অধিৱেশনৰ দ্বিতীয় দিনটোত অনুষ্ঠিত হোৱা মুকলি সভা, ন্যাস বঁটা আৰু সম্বৰ্ধনা অনুষ্ঠানতো বহু বিশিষ্ট ব্যক্তিৰ উপস্থিত। চিপাঝাৰ সাহিত্য সভাৰ প্ৰতিষ্ঠাকালৰ সম্পাদক শশীধৰ নাথক জীৱনজোৰা সাধনা বঁটা প্ৰদান কৰা হয়। বহুকেইজন লোকক চিপাঝাৰ সাহিত্য সভাই অধিৱেশনত বঁটা প্ৰদান কৰে। অধিৱেশনত চিপাঝাৰ অঞ্চলটোৰ বহুকেইজন লোকে অংশগ্ৰহণ কৰি অনুষ্ঠানটো জীপাল কৰি তোলে। আমাৰ আপোনালোক সকলোৰে অৱগত যে চিপাঝাৰ সাহিত্য সভাৰ এইবাৰ সপ্তম আমাৰ যি দ্বিবাৰ্ষিক পূৰ্ণাংগ অধিৱেশন, এই অধিৱেশনখনি আমি আমাৰ মুখ্য কাৰ্যালয় স্মৃতি ভৱনতে আমি আয়োজন কৰিছোঁ। আমি দুদিনীয়া কাৰ্যসূচীৰে এই আমাৰ অধিৱেশন আয়োজন কৰিছোঁ 25 আৰু 26 ফেব্ৰুৱাৰী। আমাৰ যিবোৰ বিগত অধিৱেশন যিধৰণে চলি আহিছে, আমাৰ এটা পৰম্পৰা আছে, সেই পৰম্পৰা মতে আমি অতিথিসকলক আমি আমন্ত্ৰণ জনাইছিলোঁ। আমাৰ এগৰাকী এইবাৰ আমাৰ সকলোৱে চিনাকি এগৰাকী প্ৰখ্যাত কবি, আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ অধ্যাপক, তেখেত আমাৰ চিপাঝাৰৰে ব্যক্তি, কিন্তু তেখেত এতিয়া থাকে আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ তেখেত অধ্যাপক। তেখেতক আমি আমন্ত্ৰণ জনাইছিলোঁ মুখ্য বক্তা হিচাপে। তেখেত আহি তেখেতৰ সাৰুৱা ভাষণ প্ৰদান কৰিলে। আৰু আমাৰ এটি অতি সুখৰ খবৰ, আমি বহুদিনৰ পৰা চেষ্টা কৰি অহা আমাৰ এই মুখ্য ভৱনৰ স্মৃতি ভৱনৰ যি ওপৰমহলা, এই ওপৰমহলাৰ যিবোৰ কাম আমাৰ বাকী আছিলে, এইবাৰ আমাৰ বিধায়ক চৰাৰ বিধায়ক মহোদয়ে আমাক ওপৰৰ গোটেইখিনি কাম সম্পূৰ্ণ কৰি দিলে। আমাৰ কিবাকিবি কাৰিকৰী আমাৰ অকণমান বিজুতি আছিলে, সেইবোৰৰ কাৰণে স্মৃতি ভৱন যদিও সম্পূৰ্ণ হৈছিলে বহু বছৰ আগতেই, তথাপিও তাত কিছুমান কৰণীয় কাম আছিলে, সেই কামখিনি তেখেতে প্ৰায় 10 লক্ষ টকাৰে আমাক এইখিনি কাম সম্পূৰ্ণ কৰি দিছে। আমি এই যুগতে তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে আমি আমাৰ ইয়াত সভাত আছে আমাৰ পত্ৰিকা, যিখন চিপাঝাৰ সাহিত্যৰ পত্ৰিকা ইয়াত ওলোৱা হয় প্ৰত্যেক বছৰে প্ৰকাশ কৰা হয়, সেই পত্ৰিকাখন উন্মোচন কৰাৰ কাৰণে আমি আমাৰ যি দৌৰংগ বাৰ্তা আছে আমাৰ মংগলবাৰ প্ৰকাশিত হয়, এই দৌৰংগ বাৰ্তাৰ সম্পাদক আমাৰ এগৰাকী অতি প্ৰাচীন পুৰণি বিখ্যাত, মানে তেখেতে বহুদিনৰ পৰা সাংবাদিকতা কৰি আছিল, কিন্তু তেখেত স্বাস্থ্য বিভাগৰ এগৰাকী কৰ্মী আছিল, হৈ অৱসৰ পালে তেখেত, শংকৰ কাকতি মহাশয়, তেখেতে আমাৰ পত্ৰিকা উন্মোচনৰ কাম সম্পন্ন কৰিলে। আৰু তাৰ লগতে আমাৰ বিধায়ক মহোদয়ক আমি মাতিছোঁ মুখ্য অতিথি কৰি। তাৰ লগতে আমাৰ ছাৰ দৰং জিলা সাহিত্য সভাৰ সভাপতি আমাৰ শ্ৰদ্ধাৰ ৰজনীকান্ত নাথ ছাৰ, তেখেত আমাৰ চিপাঝাৰ সাহিত্য সভাৰো আমাৰ সভাপতি আছিলে 2020 আৰু 2022 বৰ্ষৰ কাৰণে, তেখেতক আমি আমন্ত্ৰণ জনাইছিলোঁ, তেখেতো আহিছে। আৰু তাৰ লগতে আমাৰ প্ৰাক্তন বিধায়ক আছিলে বিনোদ কুমাৰ শইকীয়া, তেখেতক আমন্ত্ৰণ জনাইছিলোঁ। কি কৈছে আজি? তাৰ লগতে আমাৰ আপোনালোকে জানি সুখী হ'ব যে আমাৰ চিপাঝাৰ সাহিত্য সভাৰ 15টা ন্যাস আছে। এই ন্যাস আমাৰ গঠিত হয় বিভিন্ন ব্যক্তিৰ দানৰ আমাৰ ধনেৰে। গতিকে আমি এই ন্যাসকেইটা আমাৰ নিৰ্দিষ্ট কৰা আছে, সকলো ন্যাসদাতাৰ যি ইচ্ছা অনুসৰি আমি এই বঁটা প্ৰদান কৰোঁ। বিশেষকৈ আমাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে উচ্চ আৰু উচ্চতৰ মাধ্যমিক শাখাত তেওঁলোকে উচ্চ নম্বৰ, মানে আপোনাৰ হায়েষ্ট মাৰ্ক পায়, সৰ্বোচ্চ নম্বৰ লাভ কৰে ইংৰাজী আৰু অসমীয়া বিষয়ত, তেওঁলোক বঁটা প্ৰদান কৰা হয়। আৰু ইয়াত এটা বিশেষ মন কৰিবলৈ কথা হ'ল, আমাৰ আমেৰিকা নিবাসী ডক্টৰ অতুল শৰ্মাদেৱে তেখেতে দুটা ন্যাস ইয়াত স্থাপন কৰিছে, দুটা ন্যাস ৰাখিছে। সেই দুটা ন্যাস হ'ল, এটা হৈছে আমেৰিকা অসম অংগ ন্যাস আৰু এটা হৈছে ডক্টৰ অতুল শৰ্মা ন্যাস। এই ন্যাসটো ডক্টৰ অতুল শৰ্মা ন্যাসত আমি কৰোঁ কি, আপোনাৰ যিটো ইংৰাজী বিষয়ত হায়েষ্ট মাৰ্ক পায় তেখেতক এটা বঁটা দিয়া হয়। আৰু আমাৰ যি এই চিপাঝাৰ কেন্দ্ৰৰ ভিতৰত যি দুগৰাকীয়ে কলা আৰু বিজ্ঞান শাখাত উচ্চ নম্বৰ লাভ কৰে, শীৰ্ষ নম্বৰ লাভ কৰে, সেই ছাত্ৰ দুজনক আমি ইয়াতে বঁটা প্ৰদান কৰোঁ। আৰু ইয়াত এটি বঁটা প্ৰদান আছে, অনুষ্ঠান আছে, এইটো হৈছে আমাৰ বিখ্যাত সাংবাদিক মতিউৰ ৰহমান, মতিউৰ ৰহমানৰ স্মৃতিত তেখেতৰ পৰিয়ালে এই ন্যাস ইয়াত আমাক অন্তৰ্ভুক্ত কৰিছে ন্যাসটি। এই ন্যাসটিত 25,000 টকা থাকে, তাৰপৰা আমি কি কৰোঁ, প্ৰতি বছৰে এখন তৰ্ক প্ৰতিযোগিতা অনুষ্ঠিত কৰি এই ন্যাসৰ বঁটা প্ৰদান কৰা হয়। কিন্তু আমাৰ এই সময়টো হৈছে, মানে সকলো স্কুলতে পৰীক্ষা চলি আছে, বাৰ্ষিক পৰীক্ষা চলি আছে, সেই বাৰ্ষিক পৰীক্ষা চলি থকা হেতু আমি এইবাৰ সেই আমি কম্পিটিশ্যন বা প্ৰতিযোগিতাটি আমি অনুষ্ঠিত কৰিব নোৱাৰিলোঁ, কিন্তু ইয়াৰ পিছৰ পৰ্যায়ত আমি সেই প্ৰতিযোগিতা অনুষ্ঠিত কৰি বঁটা প্ৰদান কৰিম। তাৰ লগতে ইয়াত আৰু এটি বঁটা আছে, সেইটো হৈছে শেৱালি চহৰীয়া
সাধু কোৱা প্ৰতিযোগিতা। এইটো অকল প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত কৰোঁ আমি, আৰু কৰি তেওঁলোকক মানে বঁটা প্ৰদান কৰোঁ। আৰু অনুষ্ঠানটি যোৱাকালি সম্পন্ন হৈ গৈছে, আজি তাৰ কাৰণে ইয়াত বঁটা প্ৰদান কৰা হ'ব। আৰু এতিয়া আপোনালোকে জানি সুখী হ'ব, আমাক বিধায়ক মহোদয়ে দিয়া যি প্ৰতিশ্ৰুতি, সেই প্ৰতিশ্ৰুতিৰ আধাৰতেই তেখেতে যিখিনি কাম কৰিলে, মই আগতেও তেখেতক ধন্যবাদ দিছোঁ, পুনৰবাৰ তেখেতক কৃতজ্ঞতা। চিপাঝাৰৰ পৰা দুলাল হাজৰিকা, ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম।